বা আমি এটা কথাই ক'ব গৈছোঁ যে জাতিটো কেও ফালৰ পৰা আগ্ৰাসন হৈছে, সি প্ৰত্যেকটো চেক্টৰতে হৈছে। আৰু আমি উজনি নামনি মধ্য অসম হিচাপে ভাগ কৰিবৰ কাৰণে আমি এইটো আটাইতকৈ আমি বিচৰা নাই। আমি মাত্ৰ এটা কথাই কৈব বিচাৰোঁ যে বৰ্তমান উজনি অসমত এটা সমস্যা হৈছিল, উজনি অসমত দুটামান ঘটনা আৰম্ভ হৈছিল, দুটা অপ্ৰীতিকৰ ঘটনা পৰিৱেশ পৰিস্থিতি উদ্ভৱ হোৱাৰ কাৰণে ইয়াৰ মানুহবিলাক শংকাত আছে। গতিকে উজনি অসমৰ মানুহৰ মাজত যিবিলাক শংকা, যিবিলাক ভয় তেওঁলোকে মনত বান্ধি আছে, গতিকে তাক দূৰ কৰিবৰ কাৰণে আমি এটা প্ৰণালীবদ্ধ ৰূপত, পদ্ধতিগত ৰূপত ইয়াত আমি এটা কিছু কাম কৰিবৰ কাৰণে চিন্তা চৰ্চা কৰিছিলোঁ আৰু কিছু প্ৰশাসনিক বিষয়ববীয়াৰ লগত আমাৰ আলাপ আলোচনা হৈছিল। আৰু ইয়াত যিসকল ব্যৱসায় ভিত্তিত আপোনাৰ কাম কাজ কৰি আছে, য'ত আপুনি সেই মানুহবিলাক বোজন পৰিমাণৰ মানুহ ইয়াত শ্ৰমিক নিয়োগ হৈ থাকে, তেওঁলোকৰ লগত আলাপ আলোচনা কৰি আমি এটা সঠিক এটা ৰূপৰেখা এটা তৈয়াৰ কৰিবৰ কাৰণে আমি চেষ্টা কৰিছোঁ। সেইকাৰণে তেওঁলোকক যিসকলে নেতৃত্ব দিয়ে, আজি ধৰক পূৰ্ববংগীয় মুছলমানৰ কথা কৈছে বা মিয়া সম্প্ৰদায় যিসকল ব্যক্তি আছে, এতিয়া মিয়া বুলি ক'লেতো তেওঁলোকে বাংলাদেশী নহয়, গতিকে তেওঁলোকৰ যিসকলৰ বৈধ নথিপত্ৰ থাকিব, যি ভাৰতীয় নাগৰিক হ'ব, তেওঁলোকে এখন প্ৰণালীবদ্ধ ৰূপত এখন তেওঁলোকে চেঞ্চাছ এটা কৰি লৈছে, এখন লিষ্ট তৈয়াৰ কৰিব, সেই লিষ্টবিলাক আমাৰ ইয়াত দাখিল কৰিব, সেই লিষ্টখন আমি চালি জাৰি চাই আমি জিলা প্ৰশাসনক আমি আপোনাৰ জমা দিম। জিলাৰ উপায়ুক্তই এই শ্ৰমিকসকল যিবিলাক বেলেগ বেলেগ চাৰ্কলত কাম কৰিব প্ৰত্যেকজন SDC-লৈ যাতে কাগজবিলাক পঠিয়াই দিয়ে, আমি সেইটো চাওঁ। আৰু আমি এটা বস্তুৱে চাম যে সদায় তেওঁলোকে শ্ৰমিকসকল আহে বেলেগ এটা কাম কৰিবলৈ, কামটো শেষ কৰাৰ পিছত নতুন এটা কামলৈ গুচি যায়। গতিকে এই শ্ৰমিকবিলাক ইটো জেগাৰ পৰা ক'লৈ গৈছে, প্ৰব্ৰজনটো ইটো ঠাইৰ পৰা কোনডোখৰ জেগালৈ গৈছে, তাক যাতে আমি চাই থাকিব পাৰোঁ আৰু যিকোনো সময়তে আমাৰ মাজত যাতে সঠিক শুদ্ধ তথ্যটো থাকে যে কিমান মানুহ ইয়াত কাম কৰি আছে, কিমান মানুহ কাম শেষ হোৱাৰ পিছত ইয়াৰ পৰা বাহিৰলৈ গৈছে বা কিমান ইয়াত ঘূৰিলে, কিমান মানুহ ইয়াৰ পৰা গুচি গৈছে, তাৰ যাতে এটা প্ৰকৃত তথ্য থাকে। এই কথাখিনিৰ কাৰণে বীৰ লাচিত সেনা এটা উদ্যোগ গ্ৰহণ কৰিছে সকলোৱে লৈ, গতিকে এই কথাটো আপোনালোকক দৃষ্টিগোচৰ কৰিলোঁ। আমি অকল এটাই বস্তু বিচাৰিম যে খিলঞ্জীয়া মানুহৰ মনত থকা যিটো ভয় শংকা যাতে দূৰ কৰিব পাৰি, তাক নিৰ্মূল কৰিব পাৰি, তাৰ কাৰণে এটা যাৱতীয় কাৰ্য ব্যৱস্থা গ্ৰহণ কৰিব। কথা যে বৈধ নথিপত্ৰ থকা শ্ৰমিকসকলে শ্ৰম কৰি থকাৰ ক্ষেত্ৰত কোনো আপত্তি নাই, কিন্তু সন্দেহজনক বা কোনো নথিপত্ৰ নথকা মানুহ কোনো পৰ্যায়ত আপোনালোকে কনচিডাৰ নকৰে? শ্ৰমজীৱী মানুহৰ প্ৰতি বীৰ লাচিত সেনাৰ অসমৰ কেতিয়াও বিৰোধ নাই। শ্ৰমজীৱী মানুহ সদায় আমি উৎসাহ উদ্দীপনা আমি যোগাই তেওঁলোকে বিভিন্ন ক্ষেত্ৰত আহি কাম কৰোঁ, কিন্তু এই নাগৰিকসকল যাতে বৈধ নাগৰিক হয়, তেওঁলোকৰ যাতে বৈধ নথিপত্ৰ তেওঁলোকৰ হাতত মজুত থাকে, এই কথাখিনি আচলতে আমি বীৰ লাচিত সেনা বুলিয়ে নহয় অসমৰ জাতীয় জীৱনক প্ৰভাৱিত কৰা প্ৰত্যেকটো দল সংগঠনৰ জনসাধাৰণ নিজাববীয়াকৈ যাতে এই ক্ষেত্ৰত তেওঁলোকে সদায় জাগ্ৰত এটা ভূমিকা পালন কৰে, তাৰ কাৰণে আমি আহ্বান জনাওঁ। তেওঁলোকক আমি এটা নিৰ্দিষ্ট সময়সূচী দিম আৰু সেই মানুহবিলাক যিবিলাকে শংকাত আছে, যিসকলে তেওঁলোকৰ সন্দেহৰ আঙুলিটো টোৱাই আছে, গতিকে তেওঁলোককো আনি আমি বহি আমি এটা নিৰ্দিষ্ট সময়ত যদি প্ৰশাসনে কাৰ্য ব্যৱস্থা গ্ৰহণ নকৰে, তেতিয়াহ'লে বীৰ লাচিত সেনা নিজাববীয়াকৈ ৰাইজক লগত লৈ এই সমস্যাটো সমাধানৰ কাৰণে অগ্ৰসৰ। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।